আবৃত্তি কৰিবলৈ লৈছোঁ কবি নৱকান্ত বৰুৱাৰ কবিতা পলস। কবিতাটো আমি সংগ্ৰহ কৰিছোঁ অসম প্ৰকাশন পৰিষদৰ দ্বাৰা প্ৰকাশিত কবি নীলমণি ফুকনৰ দ্বাৰা সম্পাদিত ২০ শতিকাৰ অসমীয়া কবিতা শীৰ্ষক গ্ৰন্থখনৰ পৰা। পলস। পলাশৰ জুই নুমাল এতিয়া, শাল আৰু চটিয়ন বনত মানৰ দিনৰ ৰতিত বহাগৰ ধুমুহাৰ। কিমান সপোন সৰি গ'ল, তাৰ কোনে ৰাখে খতিয়ান। কলং কপিলি দিজোৰ পাৰত ককা দেউতাৰ হাড়, বুঢ়ী আইতাৰ কলিজাৰে গজে বন নহৰুৰ ফুল। ডাৱৰে কি ক'লে, দিয়া আৰু দিয়া, নিঃশেষ কৈ দিয়া। আলিৰ কাণত গছ পুলি ৰোৱা, এটা হাইস্কুল খোলা। পথিক প্ৰিয়া যে সদায়ে বাটত, কাঢ়া দুটা হুমুনিয়া। উৰুষা পানীয়ে উটাই নিয়ক মৰা মকৰাৰ খোলা। আমাৰ পলসে সাৰুৱা কৰক কলঙৰ দুয়ো কুল। আমাৰ নাতিৰ নতুন পামৰ নাঙলৰ শিৰলুত আমি সাৰ পাম। সিহঁতে পঢ়িব আমাৰ জীৱাশ্মত জাতিস্মৰৰ হাঁহি উঠা সাধু। সপোন অন্ধ যি গলিত আমি থাকোঁ, তাৰে নয়াঞ্জলিত সিহঁতৰ ভৱিষ্যত।